এই মুহূর্তত মই উপস্থিত আছো বান বিধ্বস্ত উজনি বংকোৱাল অঞ্চল। উজনি বংকোৱাল অঞ্চলত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে লোকৰ জনজীৱন আৰু এই সমগ্ৰ অঞ্চলসকল কৃষিজীৱী লোক আছিলে। এই লোকসকলে মাছ পালন, হাঁহ পালন, গাহৰি পালন, গৰু পালন কৰি তেওঁলোকৰ জীৱন পোহপাল দিছিলে। আৰু মই কেমেৰা সতীৰ্থক প্ৰথমে এই মুহূৰ্তত এই অঞ্চলটোত আছিলে বহুকেইটা ফিচাৰী আছিলে, যিকেইটা ফিচাৰীত লক্ষ লক্ষ টকাৰ মাছ তেওঁলোকে মেলিছিলে। আৰু এই আচলতে উপাৰ্জনৰ একমাত্ৰ পথ বুলি ক'ব লাগিব এই ফিচাৰীসমূহ। কিন্তু এই ফিচাৰীসমূহ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যে যিসমূহ পাৰ আছিলে পাৰসমূহ সকলো শেষ কৰিলে। আৰু মোৰ লগত এই মুহূৰ্তত কেইবাজনো ইয়াৰে লোক আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ কিমান টকাৰ মাছ আছিলে পুখুৰীত। ছাৰ, আমি 1.5 লাখ টকা মাছ মেলিছিলোঁ। মানে আকৌ পুৰণি যোৱা বছৰ মাছো আছিলে, মানে টোটেল 1 কেজি 1.5 কেজি চাইজৰ মাছ এনেকুৱাও হৈছিলে বাৰু 1.5 লাখ টকা। এয়া খন্তেকতে প্ৰায় আধা ঘণ্টা হোৱাই নাই, তেনেকুৱাতে আহি গ'লা মটৰটো যেনে তেনে তুলিলোঁ। তোলাৰ পিছত পানী এইফালে ভয়ংকৰ ভাঙিলে, ভগাৰ পিছতে মানে চব মাছ ওলাই গুচি গ'ল। কিমানটামান ফিচাৰী আছিলে এইটো অঞ্চল? ইয়াত এইটোত আমাৰ ইয়াত উজনি বংকলত 5টামান ফিচাৰী আছে। চব লৈ গ'ল? চব লৈ গ'ল, চব নিলে। মোৰ লগত এগৰাকী বাইদেউ আছিলে, তেওঁৰো এটা পুখুৰী আছিলে, পুখুৰীটো সকলো মাছ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে লৈ গৈছে। বাইদেউ কিমানমান টকাৰ মাছ মিলিছিলে? 2 লাখমান টকা আছিলে, 1.5 লাখ 2 লাখমান। তাৰপিছতে এতিয়া মই তাৰপৰা পোহপাল দি মাছকেইটাকে পোহপাল দি ল'ৰা ছোৱালী পঢ়া শুনাৰ পৰা ধৰি ক'ৰবাত কিবা এটা কৰিব লাগে ইটো ইটো চব চলি আছিলোঁ। এতিয়া মোৰ অৱস্থাই বেয়া, মই প্ৰায় কেনেকৈ এতিয়া কি কৰিম কি নকৰিম মই ধৰিবকৈ পৰা নাই। মানে মাছটো চব লৈ গ'ল, বান পানী আহি পেলাই কোন মুহূৰ্তত কি হ'ল ধৰিব নোৱাৰা হ'ল। যেনে তেনে বোৱাটো আহি পেলাই আৰু ল'ৰাটো আহি মটৰটো তুলিলে, মটৰ পানী দিয়া আছিলে, এতিয়া কি হ'ব কি নহ'ব সকলো লৈ গ'ল, সকলো লৈ গ'ল, একেবাৰে একোৱে নাই আৰু, লগতে পাহটোকো ভাঙি পেলাই লৈ গ'ল। নিশ্চয়কৈ বংকোৱাল অঞ্চলত ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী, বাঢ়নী পানীয়ে নিমিষতে সকলোৰে জীৱনলৈ নমাই আনিলে অন্ধকাৰ। সেয়া লাগিলে কৃষকসকলেই হওক বা আন যিসকল লোক আছিলে সেই সকলোৰে জীৱনলৈ অন্ধকাৰ নমাই আনিলে ব্ৰহ্মপুত্ৰৰ বলিয়াবানে।